तो आजी आम्ही आ... কাজলগাঁও ব্লক বি পি এফৰ ইলেকশ্যন ষ্টেৰিং কমিটি আজি আমি এন'গ্ৰেচন কৰিলোঁ অফিচ কৰিলোঁ আজিৰ পৰা এই অফিচটো ব্যৱহাৰ হ'ব আমাৰ বি পি এফ দলৰ তো আমাৰ সন্মানীয় হাগ্ৰামা মহিলাৰী ছাৰে কোকৰাঝাৰ লোকসভা সমষ্টিত সন্মানীয় খাম্ফা বৰ্গীয়াৰী আৰু ওদালগুৰি দৰং সমষ্টিত সন্মানীয় দুৰ্গা দাস বড়ো তেওঁলোকক টিকিট দিছে তো আজি আমি যদি বি পি এফ দল হিচাপে গাঁৱে বুঞে যদি যায় আমাৰ গাঁৱে বুঞে বিৰাট ছাপৰ্ট পাইছোঁ সন্মানীয় হাগ্ৰামা মহিলাৰী ছাৰ খামফা বৰ্গীয়াৰী অন্যান্য আমাৰ বি পি এফ দলৰ নেতাসকলে যেতিয়া গাঁৱত যায় মিটিং কৰিব যায় বিৰাট ক্ৰাউড হয় পাব্লিক বিৰাট আহে তো এই পাব্লিক বিৰাট আহা এই ক্ৰাউডেই আমাৰ চিন যে আমি আগন্তুক দিনত আমাৰ লোকসভা আমাৰ যি কেণ্ডিডেট এইটো জিতিব প্ৰথমবাৰৰ কাৰণে বি টি চি বাসীৰ কাৰণে ভাল খবৰ যে বি টি চি বাসীৰ কাৰণে হাগ্ৰামা মহিলাৰী ছাৰৰ নেতৃত্ব আমাৰ বি পি এফ দলে আৰু বি টি চি বাসীৰ কাৰণে ভাল খবৰ যে আমি প্ৰথমবাৰৰ কাৰণে বি টি চিৰ পৰা লোকসভাৰ দুগৰাকী শ্ৰেষ্ঠ এক্সপিৰিয়েঞ্চ থকা আৰু এডুকেটেড আৰু টেলেণ্টেড মানুহ সন্মানীয় খামফা বৰ্গীয়াৰ আৰু দুৰ্গা দাস বড়ো তেওঁলোকক লোকসভাৰ এম পি পাবলৈ গৈ আছে ই বি টি চি বাসীৰ কাৰণে আমাৰ কাৰণে গৌৰৱ যে আমি দুজন লোকসভাৰ এম পি পাম নিৰ্বাচনৰ আগে আগে বি পি এফ দলৰ জ্যেষ্ঠ নেতা চন্দন ব্ৰহ্ম ইউ পি পি এলত আনুষ্ঠানিকভাৱে যোগদান কৰাৰ প্ৰস্তুতি চলাইছিল বৰ্তমানলৈকে যোৱা নাই যদি যায় এইটো টেঙৰ কথা কিন্তু আজি চাওক আপোনালোকে বি পি এফ দলটো হ'ল হাগ্ৰামা মহিলাৰী ছাৰৰ নেতৃত্বত চলে এক এক সময়ত কি হৈছিলে যদি মমতা বেনাৰ্জীৰ ৰাইট হেণ্ড লেফ্ট হেণ্ড মুকুল ৰয় হওক শুভেন্দ্ৰ অধিকাৰী তেওঁলোকে চব গৈছিলে এই সময়ত মমতা বেনাৰ্জী কৈছিলে যে মমতা বেনাৰ্জী আৰু পুনৰ শাসনত নাহে ৱেষ্ট বেংগলত কিন্তু টি এম চি হ'ল মমতা বেনাৰ্জীক চাইহে ভোট দিয়ে যদি বি জে পি চাকবা কাৰোবাক চাইখিনি ভোট দিয়ে কিন্তু আমাৰ বি পি এফ দলটো সুকীয়া আমাৰ সন্মানীয় হাগ্ৰামা মহিলাৰীক ছাৰক চাইহে ভোট দিয়ে সন্মানীয় হাগ্ৰামা মহিলাৰীক চাই কাৰোবাৰ এম চিলে হৈছে কোনোবা ই এম হৈছে কোনোবা এম পি হৈছে কোনোবা মিনিষ্টাৰ হৈছে এই বি পি এফ দলটো হাগ্ৰামা মহিলাৰী ছাৰ লাগ্ৰামা মহিলাৰী ছাৰক বিশ্বাস কৰে হাগ্ৰামা মহিলাৰী ছাৰক আস্থাৰ লয় হাগ্ৰামা মহিলাৰী ছাৰ মানে ডেভলপমেণ্ট হাগ্ৰামা মহিলাৰী ছাৰ মানে পিচ হাগ্ৰামা মহিলাৰী ছাৰ মানে সকলো দুখ বেদনা বুজি পোৱা এই বি পি এফ দল বুলি সেইকাৰণে বি পি এফ দলৰ কোনোবা চিনিয়ৰ লিডাৰ হওক জুনিয়ৰ লিডাৰ হওক কোনোবা যদি যায় সেইটো খোৱা নহয় আপোনালোকে জানে এক সময়ত আমাৰ বি পি এফ দলৰ জেনেৰেল ছেক্ৰেটেৰী ইমানুৱেল মছাৰী গৈছিলে বি টি চি ইলেকশ্যন আগত আগত আৰু এক সময়ত ৰাজ্যসভাৰ এম পি বিশ্বজিত ডিমাৰী গৈছিলে এক সময়ত বি টি চি ইলেকশ্যন আগত আগত তথাপিও দুই হাজাৰ বিছত সবতকৈ লাৰ্জেষ্ট এম চি এল এ পোৱা পলিটিকেল পাৰ্টি হ'ল আমি বি পি এফে সেইকাৰণে আপোনালোকে চাওক এক সময়ত চিটিং ৰাজ্যসভা এম পি গৈছিলে জেনেৰেল ছেক্ৰেটেৰী ইমানুৱেল মছাৰী গৈছিলে তথাপিওতো বি পি এফে লাৰ্জেষ্ট এম চি এল এ পাইছে হয় নে নহয় ইউ পি পি এলে বাৰটা পাইছে বিজেপিয়ে নটা পাইছে আমিয়ে পাইছোঁ কিন্তু এতিয়াও এই লোকসভা আগত আগত কোনোবা কিন্তু নহয় কাৰণ বি পি এফ দল হাগ্ৰামা মহিলাৰী ছাৰক চাইহে চলে ভৱিষ্যত নাই বি পি এফৰ নহয় আপোনালোকে আজি আমাৰ বি পি এফ দলৰ শাসনত নাই কিন্তু বি পি এফ দলত যোগদান কৰিবৰ কাৰণে আমাৰ ট্ৰেফিক জাম লাগি আছে আপোনালোকে এক সময়ত ইউ পি পি এলৰ জেনেৰেল ছেক্ৰেটেৰী তামুলপুৰ ডিষ্ট্ৰিকত জিতেন মোছাহাৰী তেখেতে ইউ পি পি এলক চাৰিখিনিত আমাৰ দলত আহিছে হয়নে নহয় ইমানুৱেল মুছাহাৰী বিজেপিত গৈছিলে পুনৰ আমাৰ দলত আহি গ'ল হয় নহয় আৰু কামাল আজাদ এজন মানে ইউ পি পি এলত এম এল এ কেণ্ডিডেট ওঠৰ হাজাৰ বৰপোৱা তেখেতে আমাৰ দলত আহিছে সেইকাৰণে কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি বিজেপিৰ বা ইউ পি পি এলত বহুত নেতাকৰ্মীয়ে আমাৰ দলত বিচি আহিছে আমাৰ দলত বিচি আহিছে য়াংসকলে প্ৰায় আমাৰ দলত এতিয়া চল্লিছ হাজাৰত নতুন ভোটাৰ চকলে আমাৰ দলত আহিছে আমাৰ দলত ইউড লগ লৈ আমাৰ দলত এজেণ্ডা আছে ভৱিষ্যত আমাৰ বি পি এফ দলে আগন্তুক দিনত কি কাম কৰিব কাৰণ আপোনালোকে জানে এই চি এছ বি না বৰ্ড নাথাকাৰ কাৰণে ইউ পি পি এলে চাৰি বছৰত এজনকো চাকৰি দিব পৰা নাই সেইকাৰণে ইউথসকলে কৈ আছে যে আমি বি পি এফ দলত থাকিম হয় নে নহয় বিভিন্ন জাতি জনগোষ্ঠীয়ে অশান্তিত আছে সেইকাৰণে তেওঁলোকে কৈছে যে বি পি এফ দলক ছাপৰ্ট কৰিম কণ্ট্ৰেক্টৰসকলে কাম পোৱা নাই কণ্ট্ৰেক্টৰসকলে কৈ আছে যে আগন্তুক এম পি ইলেকশ্যনত আমি বি পি এফক ছাপৰ্ট দিব লাগে বুলি আমাৰ তাত এজেণ্ডা আছে ইউ পি পি এলত কি এজেণ্ডা আছে ইউ পি পি এল কি কাম কৰিছে আপোনালোকে দেখাওকচোন ইউ পি পি এলসকলে কি কৰিছে বি পি এফে যাক মানে গৌৰ মানে দুখীয়াসকলক আই ৱাই ঘৰৰ নাম আমি পঠাইছিলোঁ ইউ পি পি এল চৰকাৰৰ নামত ইউ পি পি এল চৰকাৰ শাসন কৰাৰ পাছত ইউ পি পি এলৰ মানে আই ৱাই ঘৰ আহিলে কিন্তু আপোনালোকে জানে হৰিচিঙা সমষ্টিৰ আণ্ডাৰত বেঞ্জামিন বসুমতাৰীয়ে এনেকুৱা কৰাপশ্যন কৰিছে বিধুৱা আই অৰ নামৰ আই ৱাই ঘৰ আহাতো কৰাপশ্যন কৰিছে দুখীয়াৰ নামৰ আই ৱাই ঘৰ আহাও কৰাপশ্যন কৰিখিনিত আমাৰ বিচনা হোৱা বিচনাত ওপৰত থাকে টচ অফ লেপ কিন্তু ইউ পি পি এল নেতাসকলৰ হোৱা বিচনাৰ ওপৰত থাকে পাঁচশ টকা পাঁচশ টকা বান্দুল পইচা সেইকাৰণে এই কৰাপশ্যন কৰাপ্টেড এই এজন বি চি ডি চিৰ চেয়াৰমেনে ইমান কৰাপশ্যন কৰিছে এই বি চি ডি চিৰ চেয়াৰমেন হ'ল এজন ষ্টুডেণ্টেহে তাৰ মাষ্টৰ তাৰ প্ৰিন্সিপালে কেনেকৈ কৰাপশ্যন কৰিব সেইকাৰণে এই প্ৰিন্সিপালৰ ঘৰত বিল্ডিঙৰ মানে বিল্ডিঙৰ কিবা ঘৰত কিতাপ নাথাকেতো পইচা থাকে তেওঁৰ লগত ইউ পি পি এলৰ নেতাসকলৰ ঘৰ ভিতৰত কিতাপ নাথাকে ফাইল নাথাকে পইচা থাকে সেইকাৰণে আমি কৈছোঁ এনেকুৱা কৰাপশ্যন বি টি চিৰ বাকী সহ্য নহয় আজি চাওক বি টি চিৰ ডেকা গাভৰুসকলে পকেটকালী হৈ আছে কাৰণ কি কাৰণ আমাৰ বি টি চিৰ যিসকলে মুৰব্বী তেওঁলোকে বেপাৰী হৈ আছে বেপাৰীৰ কাৰণে যি দেশত ৰজাই যদি বেপাৰী হয় এই দেশত মানে ডেকা গাভৰুত বিষাৰী হৈ যায় সেইকাৰণে আজি বি টি চি বাসী ডেকা গাভৰুৱে বিষাৰী হৈ আছে চাকৰি পোৱা নাই কাম পোৱা নাই এংগেজমেণ্ট একো পোৱা নাই সেইকাৰণে ডেকা গাভৰু শিক তেওঁলোকে চব সিদ্ধান্ত লৈছে যে আগন্তুক দিনত বি পি এফত বট দিব আমাৰ তাত এজেণ্ডা আছে শিক্ষক লগাই আমাৰ এজেণ্ডা আছে ইউ পি পি এলে অকল পলিটিক্স কৰে দহটা কলেজ প্ৰভিনচিয়েলাইজ হৈছে বুলি কৈছে তেওঁলোকে প্ৰভিনচিয়েলাইজ হোৱা নাই হয় নে নহয় বি টি আৰ ৰেকৰ্ডৰ দ্বাৰা কিবাকিবি আহিছিলে চব এটাও তেওঁলোকে বাস্তৱত কৰিব পৰা নাই সেইকাৰণে আমাক কৰাপশ্যন ফ্ৰী লাগে আমাক শান্তি লাগে আমাক মাটি পাত্তা লাগে ছাত্ৰ ছাত্ৰীক আমাক চাকৰি লাগে এইবোৰ এজেণ্ডা বি পি এফ চৰকাৰে দিব আৰু আপোনালোকে বি টি চি বাসীয়ে মানে বিশ্বাস ৰাখক হাগ্ৰামা মহিলাৰী আহিলে সকলো আপোনাৰ আমাৰ সমস্যাটো সমাধান হ'ব